নমস্কাৰ টাইম এটাৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত দিবলৈ লৈছো এক গুৰুত্বপূৰ্ণ খবৰ। আজি গুৱাহাটীলৈ আহি আছে দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব অমিত শ্বাহৰ। অমিত শ্বাহৰ ভ্ৰমণৰ পূৰ্বে এতিয়া কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা বেষ্টনী। এই মুহূৰ্তত জনাইছো টাইম এটাৰ দৰ্শকলক এই গুৰুত্বপূৰ্ণ খবৰ। আজি গুৱাহাটীত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, কেইবাটাও বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব গৃহমন্ত্ৰী অমিত শ্বাহে, আৰু মা কামাখ্যা দৰ্শন কৰিব অমিত শ্বাহে। এই মুহূৰ্তত টাইম এটাৰ দৰ্শকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ। জি এম চি এছত মুকলি কৰিব কেঞ্চাৰ ইনষ্টিটিউটৰ ৰেডিঅ'থেৰাপী, আৰু কোভিডত প্ৰাণ হেৰুওৱা পৰিয়ালক প্ৰদান কৰিব আৰ্থিক সাহায্য। আৰু গুৱাহাটীৰ পৰাই তামোলপুৰ মেডিকেল কলেজৰ শিলান্যাস কৰিব অমিত শ্বাহে। আৰু অমিত শ্বাহৰ আগমনৰ বাবে দুদিনৰ বাবে বন্ধ কৰি দিয়া হৈছে 6 মাইলৰ পদপথৰ দোকানসমূহ। এই মুহূৰ্তত টাইম এটাৰ দৰ্শকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ। আজি গুৱাহাটীত উপস্থিত হ'ব দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ, আৰু অমিত শ্বাহৰ ভ্ৰমণৰ পূৰ্বে এতিয়া কটকটীয়া কৰি তোলা হৈছে গুৱাহাটী, কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে গুৱাহাটীত। আৰু 6 মাইলৰ যিসমূহ পদপথৰ দোকান আছে দুদিনৰ বাবে বন্ধ কৰি দিয়া হৈছে, আৰু অমিত শ্বাহৰ আগমনৰ বাবে দুদিনৰ বাবে বন্ধ থাকিব 6 মাইলৰ পদপথৰ দোকানসমূহ। ইতিমধ্যে আমি উল্লেখ কৰিছো কেইবাটাও বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। প্ৰথমে মা কামাখ্যা মন্দিৰ দৰ্শন কৰিব গৃহমন্ত্ৰী অমিত শ্বাহে, আৰু জি এম চি এছত মুকলি কৰিব কেঞ্চাৰ ইনষ্টিটিউটৰ ৰেডিঅ'থেৰাপী, আৰু কোভিডত প্ৰাণ হেৰুওৱা পৰিয়ালক প্ৰদান কৰিব আৰ্থিক সাহায্য। ইয়াৰ উপৰিও গুৱাহাটীৰ পৰাই তামোলপুৰ মেডিকেল কলেজৰ শিলান্যাস কৰিব অমিত শ্বাহে। এই মুহূৰ্তত টাইম এটাৰ দৰ্শকসকলক জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ। আজি গুৱাহাটীত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, আৰু কেইবাটাও কাৰ্যসূচী হাতত লৈ গুৱাহাটীত উপস্থিত হ'ব অমিত শ্বাহ। আৰু প্ৰথমে মা কামাখ্যা মন্দিৰ দৰ্শন কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে, আৰু ইয়াৰ পিছতে চৰকাৰী বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। জি এম চি এছত মুকলি কৰিব কেঞ্চাৰ ইনষ্টিটিউটৰ ৰেডিঅ'থেৰাপী, আৰু কোভিডত প্ৰাণ হেৰুওৱা পৰিয়ালক প্ৰদান কৰিব আৰ্থিক সাহায্য। ইয়াৰ লগতে গুৱাহাটীৰ পৰাই তামোলপুৰ মেডিকেল কলেজৰ শিলান্যাস কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ইতিমধ্যে আমি উল্লেখ কৰিছো কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে গুৱাহাটী মহানগৰী, আৰু 6 মাইলৰ পদপথৰ যিসমূহ দোকান আছে সেই দোকানসমূহ দুদিনৰ বাবে বন্ধ থাকিব, আৰু অমিত শ্বাহৰ ভ্ৰমণৰ বাবে বন্ধ থাকিব দুদিনৰ বাবে 6 মাইলৰ পদপথৰ দোকানসমূহ। এই মুহূৰ্তত জনাইছো টাইম এটাৰ দৰ্শকসকলক আজি গুৱাহাটীত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব অমিত শ্বাহে। প্ৰথমে কামাখ্যা মন্দিৰ, মা কামাখ্যা মন্দিৰ দৰ্শন কৰিব অমিত শ্বাহে, আৰু ইয়াৰ পিছতে চৰকাৰে আয়োজন কৰা বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। ইয়াৰ ভিতৰত আছে কোভিডত যিসকলৰ প্ৰাণ হেৰাইছিল সেই লোকসকলৰ পৰিয়ালৰ লোকক, নিৰ্বাচিত পৰিয়ালৰ লোকসকলক আৰ্থিক সাহায্য প্ৰদান কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। জি এম চি এছত মুকলি কৰিব কেঞ্চাৰ ইনষ্টিটিউটৰ ৰেডিঅ'থেৰাপী, আৰু গুৱাহাটীৰ পৰাই তামোলপুৰ মেডিকেল কলেজৰ শিলান্যাসো কৰিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। আৰু অমিত শ্বাহৰ ভ্ৰমণৰ বাবে মহানগৰী গুৱাহাটী কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তুলিছে ৰাজ্য চৰকাৰে।